নিশ্চিতভাৱে এখন ছবি প্ৰাগ নিউজে প্ৰথম ৰজাঘৰী আৰু মহানগৰ বাকি লৈ উলিয়াই আনিছিল আৰু সেই ছবিখনে হৈছে গুৱাহাটী মহানগৰত থকা যি উৰণীয়া খেতুসমূহৰ তলত যিবোৰ খুঁটা আছে সেই খুঁটাবিলাকত আঁৰি দিয়া পোষ্টাৰৰ এটা প্ৰসংগ এই প্ৰসংগটোক লৈ যেতিয়াই প্ৰাগ নিউজে গোটেই বিষয়টো পোহৰলৈ আনিছিল তাৰ পিছতে গুৱাহাটী পৌৰ নিগমে এক নিৰ্দেশনা জাৰি কৰিছিল এক জাননী জাৰি কৰিছিল সংবাদমেল যোগে আৰু সেই জাননী আছিল যে নিৰ্দিষ্ট এটা সময় বান্ধি দিয়া হৈছিল যে যিসমূহ বিজ্ঞাপনদাতাই যিবিলাক প্ৰতিষ্ঠানে বিজ্ঞাপনৰ পোষ্টাৰ আঁৰিছিল সেই পোষ্টাৰসমূহ আঁতৰাই দিব লাগিব আৰু গুৱাহাটীৰ যি কদৰ্য পৰিৱেশ সেই কদৰ্য পৰিৱেশৰ বাবে তেওঁলোক দায়ী হ'ব যাৰ বাবে জি এম চিয়ে জৰিমনা বিহাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু সেই জৰিমনা বিহাৰ প্ৰক্ৰিয়াটো দূৰৰে কথা জি এম চিৰ নিৰ্দেশনাক এতিয়া অংগুষ্ঠ প্ৰদৰ্শন কৰি এইসমূহ প্ৰতিষ্ঠানে আজিও আঁতৰাই নিনিলে ইয়াৰ পৰা যিসমূহ পোষ্টাৰ আঁৰিছিল সেই পোষ্টাৰসমূহ আঁতৰাই নিয়া দেখা নগ'ল পোনে পোনে মই যদি ছবি দেখুৱাওঁ তাৰ বিপৰীতে আঁতৰাই নিয়াৰ বিপৰীতে কিন্তু এয়া অসম জাতীয় পৰিষদৰ দৰে এটা ৰাজনৈতিক দলে পোষ্টাৰ তাত আঁৰি দিলে নতুনকৈ ইয়াত সংযোজন কৰা হৈছে পোষ্টাৰ যিসমূহ ছবি সেই ছবিবিলাকৰ ওপৰত যিসমূহ খুঁটা আছে সেই খুঁটাবিলাকৰ ওপৰত এইধৰণে পোষ্টাৰ আঁৰি দিছে মূল্যবৃদ্ধি ৰোধৰ কাৰণে অসম জাতীয় পৰিষদে যিধৰণে ৰাইজক সজাগ কৰাৰ চেষ্টা কৰিছে তাৰ বাবে অসম জাতীয় পৰিষদ ধন্যবাদৰ প্ৰাপ্ত কিন্তু অসম জাতীয় পৰিষদে জি এম চি অৰ্থাৎ গুৱাহাটী পৌৰ নিগমৰ যি নিৰ্দেশনা সেই নিৰ্দেশনা কিন্তু অংগুষ্ঠ প্ৰদৰ্শন কৰিছে বুঢ়া আঙুলি দেখুৱাইছে এই গোটেই বিষয়টো সমগ্ৰ বিষয়টো প্ৰাগ নিউজে যেতিয়া ফাদিল কৰিছিল পোহৰলৈ আনিছিল গুৱাহাটীবাসীৰ সন্মুখলৈ এই বিষয়টো লৈ গৈছিল তাৰপিছত গুৱাহাটী পৌৰ নিগমে যি নিৰ্দেশনা দিছিল সেই নিৰ্দেশনা কিন্তু এতিয়া ধোঁৱা চাঙত পৰিণত হ'ল যিধৰণৰ সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত মই দেখুৱাই আছোঁ গুৱাহাটী গণেশগুৰিৰ যিখন উৰণীয়া সেতু এই উৰণীয়া সেতুৰ তলত অংকন কৰা যিবিলাক ছবি সেই ছবিৰ যি এখন বিপৰীত দৃশ্য ইয়াতে দেখিবলৈ পোৱা গৈছে কাৰণ বুঢ়া আঙুলি দেখুৱাইছে অংগুষ্ঠ প্ৰদৰ্শন কৰিছে বুলি ক'ব লাগিব এই মুহূৰ্তত মই যদি দৃশ্যটো মই দেখুৱাওঁ সতীৰ্থ বিশ্ব মোৰ লগত আছে মই যিহেতু পূৰ্বে এই গোটেই বিষয়টোৰ ওপৰত এক সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰা হৈছিল প্ৰাগ নিউজত আৰু তাৰপিছতে জি এম চিৰ নিৰ্দেশনা অনুযায়ী জৰিমনা বিহা হ'ব সেই প্ৰতিষ্ঠানসমূহক নিৰ্দিষ্ট সময়সীমা বান্ধি দিছিলে আৰু সেই সময়সীমাৰ ভিতৰতে তেওঁলোকে পোষ্টাৰসমূহ আঁতৰাই নিব লাগিব কিন্তু আজিৰ তাৰিখলৈকে সেই পোষ্টাৰসমূহ আঁতৰাই নিয়া নহ'ল এইধৰণে ইয়াত যিবিলাক অংকিত ছবি আছে এই অংকিত ছবিবিলাকৰ ওপৰত আজিৰ তাৰিখতো দেখা গ'ল যে যিবিলাক পোষ্টাৰ লাগি আছিল সেই পোষ্টাৰবিলাক আজিও আছে কিন্তু জি এম চিয়ে জৰিমনা বিহাৰ প্ৰসংগ এতিয়ালৈকে আমি কোনো ধৰণৰ জৰিমনাৰ কথা এতিয়ালৈকে গম পোৱা নাই কিন্তু ইয়াৰ যিবিলাক ছবি সেই ছবিবিলাকৰ ওপৰত আঁৰি দিয়া পোষ্টাৰসমূহৰ ভিতৰত নতুন সংযোজন হ'ল এয়া দেখুৱাইছোঁ মই অসম জাতীয় পৰিষদ মূল্যবৃদ্ধি ৰোধ কৰক প্ৰাইচ ষ্টপ প্ৰাইচ হাইক আচলতে মূল্যবৃদ্ধি ৰোধ কৰাৰ কাৰণে মই কৈছোঁ তেওঁলোক ধন্যবাদৰ পাত্ৰ কিন্তু তেওঁলোকৰ এই যি জি এম চিৰ নিৰ্দেশনা জি এম চিৰ যি জাননী সেই জাননীক কিন্তু তেওঁলোকে অংগুষ্ঠ প্ৰদৰ্শন কৰিছে এই আটাইবোৰ কথা আচলতে আমি গুৱাহাটী পৌৰ নিগম বা ৰজাঘৰ বা গুৱাহাটী মহানগৰবাসীক সন্মুখলৈ লৈ যোৱাৰ আমাৰ যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টা আমি প্ৰতিদিনে অব্যাহত ৰাখিছোঁ প্ৰাগ নিউজে প্ৰথম বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতে জি এম চিৰ নিৰ্দেশনা আহিছিল আৰু সেই নিৰ্দেশনা কিন্তু এতিয়া সম্পূৰ্ণৰূপে কাগজতেই পৰি থাকিল কাগজতেই থাকি গ'ল ফাইলৰ ভিতৰতে থাকি গ'ল কিন্তু এই নিৰ্দেশনা এটাও প্ৰতিষ্ঠানে এতিয়ালৈকে নামানিলে আৰু তাৰ বিপৰীতে কিন্তু অসম জাতীয় পৰিষদৰ দৰে এটা ৰাজনৈতিক দলে আঁৰি দিলে কেৱল অসম জাতীয় পৰিষদ নহয় পূৰ্বতে সেই দিনটোত যেতিয়া আমি দেখুৱাইছিলোঁ মজদুৰ কংগ্ৰেছেও ইয়াত বেনাৰ আঁৰি দিছিল বিভিন্ন ৰাজনৈতিক দলে বেনাৰ আঁৰি দিছিল কিন্তু আজিৰ তাৰিখত অসম জাতীয় পৰিষদৰ বেনাৰ আমাৰ প্ৰত্যক্ষ হৈছে প্ৰাগ নিউজৰ কেমেৰাত এই গোটেই প্ৰসংগটো জি এম চিয়ে কেনেধৰণে জৰিমনা বিহিব এই আটাই কথাবোৰ আচলতে লক্ষণীয় হ'ব কিন্তু তাৰ পূৰ্বে এটা কথা ক'ব লাগিব কালিৰ দিনটোত যিহেতু ক্লিন চিটি পৰিষ্কাৰ মহানগৰ বা পৰিষ্কাৰ চহৰৰ যি তালিকা সেই তালিকাত কিন্তু গুৱাহাটী মহানগৰে সেই তালিকাত অন্তৰ্ভুক্ত হোৱাৰ পৰা তেওঁলোকৰ স্বপ্ন আচলতে কালি বিফল হ'ল সেই কথা এই ধৰণৰ এটা পৰিৱেশৰ পৰা এই ধৰণৰ এটা যি পৰিকাঠামো এই পৰিকাঠামোৰ পৰা আচলতে পৰিষ্কাৰ হৈছে যে জি এম চিয়ে নহয় ৰাইজ সজাগ নহ'লে আমি ৰাইজ সাৱধান নহ'লে ৰাইজ সজাগ নহ'লে আচলতে গুৱাহাটী মহানগৰে ভৱিষ্যতলৈও ক্লিন চহৰ অৰ্থাৎ পৰিষ্কাৰ চহৰৰ তালিকালৈ অন্তৰ্ভুক্ত হোৱাত যথেষ্ট অসুবিধা হ'ব আৰু এইসমূহ যি পোষ্টাৰ বেনাৰ পোষ্টাৰ আঁৰি দিয়া প্ৰসংগ এই প্ৰসংগত জি এম চিয়ে কি ধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব প্ৰতি মুহূৰ্তত প্ৰাগ নিউজ ৰাইজৰ কাষত থাকিব গতিকে আমি এই গোটেই প্ৰসংগটো জি এম চিয়ে কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব।